নমস্কাৰ ৰাজ্যখন এখন গুৰুত্বপূৰ্ণ খবৰ লৈছোঁ আপোনালোকৰ মাজলৈ ফিৰটো সম্পূৰ্ণ একলে চাই থাকিব বন্ধুসকল আপোনালোকৰ কাৰণে এখনকৈ গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজ্যৰ কৃষকসকলৰ কাৰণে এখন গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল যদি আপোনালোকে পি এম কিষাণৰ জৰিয়তে প্ৰত্যেকটো বছৰতে 6,000 টকা লাভ কৰিছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে বন্ধুসকল এতিয়াৰ পৰা আপোনালোকে 6,000 টকা নহয় 37,000 টকা আপোনালোকে প্ৰত্যেকটো বছৰতে লাভ কৰিব পি এম কিষাণৰ জৰিয়তে অৰ্থাৎ প্ৰত্যেকটো মাহতে আপোনালোকে 3,000 টকাৰ ওপৰেও লাভ কৰিব হবেক আপোনালোকে জানিব পাৰিব কোনসকল কৃষকে এইদৰেখিনি লাভ কৰিব লগতে আপোনালোকে কেনেকৈ ইয়াৰ কাৰণে নতুনকৈ আবেদন কৰিব পাৰিব লগতে কি কৰিলে আপোনালোকে প্ৰত্যেকটো বছৰতে 37,000 টকা লাভ কৰিব সম্পূৰ্ণ হবেক আপোনালোকক জনাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু যদি আপুনি অনলাইন শিক্ষাম ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় তো বলক আজিৰ ভিডিঅ'টো বন্ধুসকল দেখিবলৈ পাইছে পি এম কিষাণ 6,000 টকাৰ সলনি প্ৰতি বছৰে কৃষকে পাব 37,000 টকা মাত্ৰ আপুনি এইটো কাম কৰিব লাগিব পি এম কিষাণ সন্মান নিধি সুবিধা লোৱা সকলৰ বাবে ভাল খবৰ আহিছে যদি আপুনি ইতিমধ্যে কিষাণ সন্মান নিধি যোজনা গ্ৰহণ কৰি আছে আপুনি চৰকাৰৰ পৰা প্ৰতিমাহে 3,000 টকাৰ অধিকাৰ প্ৰাপ্ত আপুনি ইয়াৰ বাবে কোনো নথিপত্ৰ দিব নালাগে কিন্তু আপোনালোকে এই 37,000 টকা প্ৰত্যেকটো বছৰতে কেনেকৈ লাভ কৰিব হবেক আপোনালোকে জানিব পাৰিব স্কিপ আপোনালোকে নকৰি সম্পূৰ্ণ শেষলৈ চাই থাকিব মাত্ৰ 3 মিনিট সময় লাগিব এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকে সবিশেষ জানিব পাৰিব পি এম কিষাণ অৰ্থাৎ প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ সুবিধা লোৱাসকলৰ বাবে ভাল খবৰ আহিছে যদি আপুনি ইতিমধ্যে কিষাণ সন্মান নিধি যোজনা গ্ৰহণ কৰি আছে আপুনি চৰকাৰৰ পৰা প্ৰতিমাহে 3,000 টকাৰ অধিকাৰ প্ৰাপ্ত আপুনি ইয়াৰ বাবে কোনো নথিপত্ৰ দিব নালাগে প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনাৰ অধীনত কৃষকসকলে প্ৰতি বছৰে 37,000 টকা লাভ কৰিব পাৰে আপুনি 37,000 টকা কেনেদৰে পাব জানি লওক প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনাই প্ৰতিমাহে ক্ষুদ্ৰ আৰু প্ৰান্তীয় কৃষকসকলক পেঞ্চন প্ৰদান কৰাৰ পৰিকল্পনা কৰিছে এই আঁচনিৰ অধীনত 60 বছৰৰ পিছত প্ৰতিমাহে 3,000 টকা অৰ্থাৎ প্ৰতি বছৰে 37,000 টকা পেঞ্চন কৃষকসকলক দিয়া হয় নথিপত্ৰ দাখিল কৰিব নালাগে পেঞ্চন আঁচনিখন কেন্দ্ৰীয় চৰকাৰে দেশৰ ক্ষুদ্ৰ আৰু প্ৰান্তীয় কৃষকসকলৰ বাবে পৰিচালনা কৰে ই আপোনাক 60 বছৰ বয়সৰ পিছত প্ৰতিমাহে 3,000 টকাৰ সুবিধা প্ৰদান কৰে যদি আপুনি পি এম কিষাণৰ সুবিধা লৈ আছে আপুনি ইয়াৰ বাবে কোনো অতিৰিক্ত নথিপত্ৰ দিব নালাগে এই আঁচনিৰ সুবিধা কোনে ল'ব পাৰিব কিষাণ মানধন যোজনা যিকোনো কৃষকে 18-40 বছৰলৈ লাভ কৰিব পাৰে 18-40 বছৰ বয়সৰ যিসকল মানুহ আছে তেওঁলোকে ইয়াৰ কাৰণে আবেদন কৰিব পাৰে আপোনাৰ সৰ্বাধিক 2 হেক্টৰলৈকে কৃষিযোগ্য ভূমি থাকিব লাগিব আপুনি কৃষকৰ বয়সৰ ওপৰত নিৰ্ভৰ কৰি কমেও 20 বছৰ আৰু সৰ্বাধিক 40 বছৰৰ বাবে 55 টকাৰ পৰা 200 টকালৈ মাহিলী বৰঙণি আগবঢ়াব লাগিব যদি আপুনি 18 বছৰ বয়সত যোগদান কৰে মাহিলী বৰঙণি প্ৰতিমাহে আপোনালোকে 55 টকা দিব লাগিব যদি আপুনি 30 বছৰ বয়সত আঁচনিখনত যোগদান কৰে আপুনি 110 টকা জমা কৰিব লাগিব যদি আপুনি 40 বছৰ বয়সত যোগদান কৰে আপুনি প্ৰতিমাহে 200 টকা জমা কৰিব লাগিব তো এই কামখিনি কৰাৰ পিছত যেতিয়া আপোনালোকৰ 60 বছৰৰ ঊৰ্ধৰ হ'ব তেতিয়া আপোনালোকে প্ৰত্যেক মাহতে পেঞ্চন হিচাপে 3,000 টকা লাভ কৰিব যিসকল কৃষকে আবেদন কৰিব বিচাৰে তেওঁলোকে নতুনকৈ আবেদন কৰিব পাৰিব বন্ধুসকল আপোনালোকে এতিয়াও আবেদন কৰিব পাৰিব যিকোনো এটা কমন ছাৰ্ভিচ চেণ্টাৰ অৰ্থাৎ চি এছ চি চেণ্টাৰত গৈ আপোনালোকৰ যি আধাৰ কাৰ্ড আছে লগতে আপোনালোকৰ বেংকৰ পাছবুক দি অৰ্থাৎ এই দুটা ডকুমেণ্টেৰে আপোনালোকে আবেদন কৰিব পাৰিব লগতে আপোনালোকৰ মোবাইল নম্বৰটোও লাগিব হবেক আপোনালোকক জনাই দিছিলোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব চেনেলটো নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব পুনৰ লগ কৰাৰ আজিলৈ বাই।